স্বাগতম জানাইছোঁ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ। অৱশেষত বহু জল্পনা কল্পনাৰ অন্তত বস কৰা হ'ল লাডেনক। বিগত 28 বছৰ ধৰি গোৱালপাৰা জিলাত নৰসংহাৰ কৰি এক প্ৰকাৰে ৰাইজক আতংকিত কৰি ৰখা লাডেনক বিধায়ক পদ্মা হাজৰিকাৰ নেতৃত্বৰ বিশাল বন বিভাগে অৱশেষত ট্ৰেংকুলাইজ কৰি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ল। লাডেনক বস কৰাৰ যি এক শিহৰণকাৰী অভিযান, এ টু জেড জানিবলৈ আপোনালোকে চাব লাগিব মোৰ এই বিশেষ ভিডিঅ'টি। কেনেদৰে লাডেনক বস কৰা হৈছিল, লাডেনক ট্ৰেংকুলাইজ কৰাৰ পিছতে কিদৰে চচা লৈ আহিছিল এই অভিযানত সহযোগ কৰা হাতীলৈ, সেই সম্পূৰ্ণ জানিবলৈ আপোনালোকে চাব লাগিব মোৰ সম্পূৰ্ণ ভিডিঅ'টি। লগে লগে লাডেন কেন্দ্ৰিক কেতবৰ বিশেষ তথ্য আপোনালোকে লাভ কৰিব মোৰ এই ভিডিঅ'টিত। গতিকে আপোনালোকে চাই থাকক এ টু জেড লাডেন অভিযানৰ শিহৰণকাৰী দৃশ্যসমূহ। বিগত 28টা বছৰে গোৱালপাৰা জিলাত নৰসংহাৰ কৰি আতংক সৃষ্টি কৰি অহা লাডেনক অৱশেষত বস কৰা হ'ল। এক শ্বাসৰুদ্ধকৰ অভিযান চলাই বস কৰা হ'ল লাডেনক। আপোনালোকে দৃশ্য দেখি আছে, এয়া হৈছে 29 অক্টোবৰ 2019ৰ দৃশ্য মাটিয়াৰ। মাটিয়াত লাডেনে প্ৰায় 5 গৰাকী লোকক মাত্ৰ 15 ঘণ্টাৰ ভিতৰত আক্ৰমণ কৰি নিহত কৰিছিল। ইয়াত যি দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে সেয়া 29 অক্টোবৰ দৃশ্য গোৱালপাৰা জিলাৰ মাটিয়াত। আৰু এই মাটিয়াত লাডেনৰ আক্ৰমণত নিহত হৈছিল মাত্ৰ 15 ঘণ্টাৰ ভিতৰত 3গৰাকী মহিলা, 1গৰাকী কিশোৰ আৰু 1গৰাকী আদহীয়া লোক, যাৰ পিছতে প্ৰতিবাদ মুখৰ হৈ পৰিছিল সমগ্ৰ মাটিয়াবাসী। এনেদৰে 30 অক্টোবৰত মাটিয়াত শ শ লোক ওলাই আহি লাডেনক কৰাৰ্থ কৰাৰ আন্দোলন কৰিছিল। জিলা প্ৰশাসন তথা ৰাজ্য চৰকাৰক দাবী তুলিছিল অতি শীঘ্ৰে লাডেনক অন্য ঠাইলৈ হস্তান্তৰ কৰিব লাগে আৰু গোৱালপাৰা জিলাবাসীক লাডেনৰ আক্ৰমণৰ পৰা কেনেকৈ আৰম্ভ হ'ল সেই সম্পূৰ্ণ আপোনালোকৰ ৰাইজে লাডেনক আটক কৰাৰ বা বস কৰাৰ যি দাবী, সেই দাবী উত্থাপন কৰাৰ পিছতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এনেদৰে বন বিভাগে তৎপৰ হৈ পৰিছিল লাডেনক বস কৰাৰ। লাডেনৰ সন্ধানত ব্যস্ত হৈ পৰিছিল গোৱালপাৰা জিলা বন বিভাগ তথা ৰাজ্য চৰকাৰৰ বন বিভাগ। আৰু এনেদৰে লাডেনৰ সন্ধানত এনেদৰে বৃহৎ বন বিভাগৰ দল এটাই অভিযান চলাইছিল গোৱালপাৰা জিলাখনৰ বিভিন্ন অঞ্চলত। আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই দৃশ্য। মুঠৰ ওপৰত লাডেনক কৰাৰ্থ কৰাৰ বাবে ব্যাপকভাৱে তৎপৰ হৈ পৰিছিল বন বিভাগ, আৰু সেই দৃশ্যসমূহ আপোনালোকে প্ৰত্যক্ষ কৰিছে। এয়া গোৱালপাৰা জিলাৰ ৰংগিৰি চাটাবাৰীৰ দৃশ্য, আৰু চাটাবাৰীত লাডেনৰ অৱস্থিতিৰ কথা জানিব পাৰি। এনেদৰে চাটাবাৰীলৈ ঢাপলি মেলিছিল ৰাইজ তথা বন বিভাগ। আৰু আপোনালোকে দেখিছে এয়া স্ক্ৰীণত এটি অত্যাধুনিক ড্ৰোন, আৰু এই ড্ৰোনৰ জৰিয়তে লাডেনৰ অৱস্থিতিৰ কথা ধৰা পেলাবলৈ সক্ষম হৈছিল ৰংগিৰি চাটাবাৰীত বন বিভাগে। আপোনালোকে দেখিছে এই ড্ৰোন, আৰু ড্ৰোনৰ জৰিয়তে লাডেনৰ সন্ধান উলিওৱা হৈছিল, লাডেনৰ অৱস্থিতিৰ কথা ধৰা পেলাবলৈ চেষ্টা কৰিছিল বন বিভাগে। আৰু লাডেনৰ অৱস্থিতিৰ কথা তেওঁলোকে ধৰা পেলাইছিল ৰংজুলিৰ চাটাবাৰীত। দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছে। আৰু এনেদৰে সেই বিশেষ অত্যাধুনিক ড্ৰোনখনৰ জৰিয়তে লাডেনৰ অৱস্থিতি ধৰা পেলাইছিল ৰংজুলিৰ চাটাবাৰীত। সেই দৃশ্য আপোনালোকে দেখিছে আৰু স্ক্ৰীণত, এইটোৱে হৈছে সেই নৰসাধক লাডেন। আৰু এই লাডেনক বিশেষ ড্ৰোনৰ জৰিয়তে এনেদৰে সন্ধান উলিয়াইছিল, অৱস্থিতিৰ কথা ধৰা পেলোৱা হৈছিল ৰংগিৰি চাটাবাৰীত। লাডেনক কৰাৰ্থ কৰাৰ বাবে তৎপৰ হৈ পৰা বন বিভাগে এনেদৰে পোহনীয়া হাতী লৈ আনিছিল
যশোদা আৰু সৰস্বতীক আৰু বিধায়ক পদ্ম হাজৰিকা আহি উপস্থিত হৈছিল। তেওঁ স্ব ইচ্ছাৰে লাডেনক কৰাত কৰাৰ বাবে মন মেলিছিল আৰু ঢাপলি মেলি আহিছিল গোৱালপাৰা জিলাৰ ৰংজুলিলৈ। তেওঁ বন বিভাগৰ সৈতে যুটীয়া অভিযান চলাই লাডেনক কৰাত কৰাৰ বাবে 10 দিনৰ ভিতৰত তেওঁ আহি উপস্থিত হৈছিল আৰু লগতে আনিছিল তেওঁ পোহনীয়া হাতী ৰামু। আপোনালোকে দেখিছে এয়া ৰামু, আৰু ৰামুৱে এনেদৰে গোৱালপাৰা জিলালৈ আহি নিজৰ পৰাক্ৰম দেখুৱাইছিল আৰু এই ৰামুৰ জৰিয়তে অভিযান চলোৱা হৈছিল। লগতে 5টাকৈ পোহনীয়া হাতীৰ সহযোগত এই অভিযান চলোৱা হৈছিল। আপোনালোকে দেখিছে এয়া হৈছে ৰামু, পোহনীয়া হাতী ৰামু, আৰু এই ৰামু লৈ অনা হৈছিল লাডেন অভিযানৰ। লাডেনক বশ কৰাৰ যি শ্বাসৰুদ্ধকৰ অভিযান, সেই অভিযানত অংশগ্ৰহণ কৰিছিল এই ৰামুৱে, আৰু ৰামুৰ সহযোগত লাডেনক কৰায়ত্ব কৰা হৈছিল। আপোনালোকে দেখিছে এয়া ৰামুৰ, পোহনীয়া হাতী ৰামুৰ ছবি। আৰু তাৰপিছতে লৈ অনা হৈছিল বাহাদুৰ, আন এটা পোহনীয়া হাতী বাহাদুৰক লৈ অনা হৈছিল ৰংজুলিলৈ। আৰু এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে লাডেনক কৰায়ত্ব কৰাৰ অভিযানৰ প্ৰথম দৃশ্য। এল বুধনৈস্থিত পৰিদৰ্শন বঙলাৰ পৰা এনেদৰে অভিযানকাৰী দলটো ওলাই আহিছিল আৰু এয়া হৈছে 11 নৱেম্বৰ সোমবাৰৰ দৃশ্য। এনেদৰে বিশেষ কনভয়ৰ জৰিয়তে বুধনৈৰ পৰিদৰ্শন বঙলাৰ পৰা ওলাই আহিছিল পদ্ম হাজৰিকাৰ লগতে বন বিভাগৰ সেই দলটি, আৰু আহি এনেদৰে ছাতাবাৰীত অভিযান চলাইছিল ইয়াৰ লাডেনক কৰায়ত্ব কৰাৰ পূৰ্বৰ প্ৰস্তুতি। ক'ব লাগিব চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ সবল নেতৃত্ব, এক সবল নেতৃত্বই এনেদৰে বন বিভাগক এক বৃহৎ সফলতা আনি দিলে আৰু গোৱালপাৰা জিলাবাসীক লাডেনৰ যি আতংক, সেই আতংকৰ পৰা পৰিত্ৰাণ দিয়াবলৈ সক্ষম হ'ল। তেওঁৰ বিচক্ষণতা আৰু তেওঁৰ পূৰ্বতেও নাম আছে, তেওঁ এক হাতীৰ বিশেষজ্ঞ হিচাপেও তেওঁ পৰিচিত। আৰু এয়া লাডেন বশৰ যি পূৰ্ব প্ৰস্তুতি, সেই প্ৰস্তুতি আপোনালোকে প্ৰত্যক্ষ কৰিছে। মই আপোনালোকক দেখুৱাই আছোঁ লাডেন বশৰ এ টু জেড, ক'ৰ পৰা লাডেন বশৰ বা লাডেনক কৰায়ত্ব কৰাৰ বা লাডেনৰ যি গতি, সেই গতিক ৰোধ কৰাৰ যাত্ৰা আৰম্ভ হৈছিল আৰু কেনেদৰে আৰম্ভ হৈছিল মই আপোনালোকক দেখুৱাই আছোঁ। আৰু এই হৈছে বিধায়ক পদ্ম হাজৰিকা, তেওঁ নিজেই এই অভিযানত অংশগ্ৰহণ কৰিছিল আৰু তেওঁ বিশেষ সফলতা লাভ কৰিছে বুলি উল্লেখ কৰিছে ৰাইজে, আৰু তেওঁ প্ৰশংসাৰে উপচাই পেলাইছে গোৱালপাৰা জিলাৰ ৰাইজে। বন বিভাগেও ইয়াৰ পূৰ্বে লাডেনক কৰায়ত্ব কৰাৰ বাবে তৎপৰ হৈ পৰিছিল যদিও তেওঁলোকে বিশেষ সফলতা লাভ কৰিব পৰা নাছিল। আৰু যাৰ পিছত পদ্ম হাজৰিকা নিজে আহি মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছিল আৰু তেওঁ লাডেনক বধ কৰিব পাৰিব বুলি দৃঢ়তাৰে উল্লেখ কৰিছিল, আৰু যাৰ পিছতে তেওঁ গোৱালপাৰালৈ আহি ঢাপলি মেলিছিল। আৰু আপোনালোকে এই দৃশ্য দেখিছে, এয়া লাডেন বধ কৰিব যোৱাৰ আগমুহূৰ্তৰ দৃশ্য। তেওঁ লৈ অনা হাতী তেনেদৰে তেওঁ উঠিছে, আৰু লাডেন বশ কৰাৰ পূৰ্বৰ যি দৃশ্যৱালী, সেই দৃশ্যৱালী আপুনি দেখিছে এয়া পূৰ্বৰ অভিযানৰ কিছু আগৰ দৃশ্য। এয়া তেওঁ অভিযানৰ যাবলৈ ওলাইছে এনেদৰে বৃহৎ বন বিভাগৰ সহযোগত, বন বিভাগৰ বৃহৎ দল এটাৰ সহযোগত তেওঁ যুটীয়া অভিযান চলাই অৱশেষত লাডেনক বশ কৰিবলৈ সক্ষম হৈছিল। আৰু আপোনালোকে দেখিছে লাডেন বশৰ এ টু জেড সমগ্ৰ দৃশ্যৱালী, আপোনালোকে চাই থাকক কিদৰে লাডেনক বশ কৰা হ'ল, কেনেকৈ লাডেনক ৰংজুলি ছাতাবাৰীৰ পৰা হস্তান্তৰ কৰা হ'ল ওৰাঙলৈ, সেই সমগ্ৰ দৃশ্যৱালী মই আপোনালোকক দেখুৱাই আছোঁ। এয়া লাডেন বশ কৰিব যোৱাৰ আগমুহূৰ্তৰ দৃশ্য, সম্পূৰ্ণ সাজু। আৰু এনেদৰে সাজু হৈ তেওঁ যাবলৈ ওলাইছে বৃহৎ বন বিভাগৰ দল এটাৰ সৈতে লাডেন নামৰ বনৰীয়া হাতীটোক বশ কৰিবলৈ। এই অভিযানত 5টাকৈ হাতী ব্যৱহাৰ কৰা হয়, 5টাকৈ পোহনীয়া হাতী এই অভিযানত
পদ্ম হাজৰিকাসহ বন বিভাগৰ দলটিক সহায় কৰে। ইয়াৰ ভিতৰত ৰামু, বাবু, বিক্ৰম, যশোদা আৰু ৰাজকুমাৰী। আৰু আপোনালোকে প্ৰত্যক্ষ কৰিছে, এয়াৰ ৰছীৰে বন্ধা অৱস্থাত কাণত গামোচা থকা সেইটোৱে হৈছে লাডেন। গোৱালপাৰা জিলাৰ নৰসাধক হিচাপে পৰিচিত এইটো হৈছে লাডেন, আৰু লাডেনক বস কৰা হৈছে। আৰু এনেদৰে ৰামু আৰু বাবুৱে লাডেনক ট্ৰেংকুলাইজ কৰাৰ পিছত এনেদৰে আবদ্ধ কৰি ৰাখিছে আৰু বস কৰাৰ বাবে চেষ্টা চলাইছে। আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই দৃশ্য। আৰু এই যি দৃশ্য, লাডেনক বস কৰাৰ যি দৃশ্যৱালী, সেই দৃশ্যৱালী চাবলৈ অগণন লোকৰ সত গৈছিল সেই অঞ্চলত। শ শ লোকে এই দৃশ্য চাবলৈ উপস্থিত হৈছিল চাতাবাৰীৰ এই অঞ্চলত। আৰু আপোনালোকে দেখিছে কিদৰে ৰামু আৰু বাবুৱে লাডেনক আগুচি ধৰি নিয়ন্ত্ৰণ কৰাৰ বাবে চেষ্টা চলাইছে। ইতিমধ্যে ইয়াৰ মাজতে জানিবলৈ দিছে লাডেনক ট্ৰেংকুলাইজ কৰাৰ পিছতো লাডেনে কিন্তু চচা লৈ আহিছিল অভিযানকাৰী দলটোলৈ। কিন্তু তেওঁলোকে লাডেনৰ যি প্ৰত্যাক্ৰমণ তালৈ ভয় নকৰি তেওঁলোকে তাত তিষ্ঠি আছিল আৰু অৱশেষত লাডেনক সম্পূৰ্ণভাৱে বস কৰিবলৈ সক্ষম হৈছিল। আপোনালোকে দেখিছে লাডেন ঢলি পৰিছে। ৰামু আৰু বাবুৰ যি কৌশল, সেই কৌশলে লাডেনক অৱশেষত মাটিত ধৰিবলৈ বাধ্য কৰালে। আৰু এয়া পদ্ম হাজৰিকাৰ যি সবল নেতৃত্ব, সেই সবল নেতৃত্বৰ ফলত সম্ভৱপৰ হৈ উঠিল। তেওঁ দহ দিনৰ ভিতৰত তেওঁ লাডেনক কৰায়ত্ব কৰি গোৱালপাৰা জিলাবাসীক লাডেনৰ যি আতংক তাৰ পৰা পৰিত্ৰাণ দিয়াব বুলি কৈছিলে। কিন্তু মাত্ৰ এক ঘণ্টাৰ ভিতৰত তেওঁ লাডেনক বস কৰি গোৱালপাৰা জিলাবাসীক স্বস্তিৰ নিশ্বাস ল'বলৈ তেওঁ সহায় কৰিলে। আৰু আপোনালোকে দেখিছে, মই পুনৰবাৰ দেখুৱাইছোঁ সেই দৃশ্য কিদৰে লাডেনক ট্ৰেংকুলাইজ কৰাৰ পিছত পোহনীয়া হাতী বাবু আৰু ৰামুৰ জৰিয়তে ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা হৈছে। প্ৰথমে ট্ৰেংকুলাইজ কৰাৰ পিছত ৰছীৰে বান্ধি দিয়া হৈছে লাডেনক, আৰু তাৰপিছতে এনেদৰে বগৰাই দিয়া হৈছে, কিয়নো এই হাতীটো এক প্ৰকাৰে খুব নিষ্ক্ৰ হাতী হিচাপে পৰিচিত হৈছে। বৰ্তমানলৈকে 50ৰো অধিক অৰ্ধ শতাধিক লোকে এই বনৰীয়া হাতী লাডেনৰ আক্ৰমণত অকালতে কৰুণভাৱে মৃত্যুক সাৱটি ল'বলগীয়া হৈছে। আৰু আপোনালোকে দেখিছে সেই দৃশ্যৱালী কিদৰে লাডেনক নিয়ন্ত্ৰণ কৰিছে ৰামু আৰু বাবু নামৰ পোহনীয়া হাতী দুটাই, এক শিহৰণকাৰী দৃশ্য। মাউতে আমাক জানিবলৈ দিছে, মাউতে জানিবলৈ দিয়া মতে ট্ৰেংকুলাইজ কৰাৰ পিছতো লাডেন চচা লৈ আহিছিল বন বিভাগৰ অভিযানকাৰীৰ দলটোলৈ। কিন্তু তেওঁলোকে লাডেনৰ এই প্ৰত্যাক্ৰমণলৈ ভয় নকৰি, শংকা নকৰি তেওঁলোকে তাত তিষ্ঠি থাকিলে আৰু অৱশেষত লাডেনক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ল। আৰু এই দৃশ্য 11 নৱেম্বৰ সোমবাৰৰ, আৰু এনেদৰে লাডেনক নিয়ন্ত্ৰণ কৰা হৈছিল ৰংজুলি চাতাবাৰীত। আৰু লাডেনৰ যি আতংক, সেই লাডেনৰ আতংক জ্যোতি লগাবলৈ সক্ষম হৈছিল অভিযানকাৰী দলটোৱে। গতি ৰোধ কৰিছিল লাডেনক সংৰক্ষিত বনাঞ্চলত এৰি দিয়াৰ পৰিৱৰ্তে ইয়াক প্ৰশিক্ষণ দিয়া হ'ব। হাতী ধৰা কাৰ্যত ব্যৱহৃত কৰা হ'ব বুলি ইতিমধ্যে লাডেন বংশৰ মূল নায়ক পদ্ম হাজৰিকা ডাঙৰীয়াই জানিবলৈ দিছে। আপোনালোকে দেখিছে সেই দৃশ্য। আৰু লাডেনৰ নাম সলনি কৰি
ৰখা হৈছে কৃষ্ণ। এতিয়াৰে পৰা লাডেনক কৃষ্ণ হিচাপে জনা যাব আৰু লাডেনক সংৰক্ষিত বনাঞ্চলত এৰি দিয়াৰ পৰিৱৰ্তে ইয়াক প্ৰশিক্ষণ দিয়া হ'ব। খুব প্ৰশিক্ষণৰ জৰিয়তে লাডেনক পুনৰ হাতী ধৰা কাৰ্যত ব্যৱহাৰ কৰা হ'ব বুলি ইতিমধ্যে বিধায়ক পদ্ম হাজৰিকাই জানিবলৈ দিছে। আৰু আপোনালোকে দেখিছে সেই দৃশ্য কিদৰে লাডেনক বশ কৰাৰ পিছত লাডেনক ট্ৰেংকুলাইজ কৰি এনেদৰে ট্ৰাকত উঠোৱা হৈছে আৰু ৰংজুলি চাটাবাৰীৰ পৰা হস্তান্তৰ কৰাৰ হয় এনেদৰে। আৰু এই দৃশ্যৱালী সেই দৃশ্যৱালী চাবলৈ অগণন লোকে ভিৰ কৰে উক্ত অঞ্চলত। আৰু ইয়াৰ লগে লগে লাডেনৰ যি গোৱালপাৰা জিলাত আতংক চলিছিল বিগত 28 বছৰ ধৰি তাৰ পৰা পৰিত্ৰাণ পালে গোৱালপাৰা জিলাবাসীয়ে। স্থানীয় লোকে জানিবলৈ দিয়াৰ মতে লাডেনৰ যি আতংক লাডেনৰ যি সন্ত্ৰাস সেই সন্ত্ৰাস প্ৰায় 28 বছৰ ধৰি অব্যাহত আছিল আৰু এই সন্ত্ৰাসৰ যি গতি সেই গতিত যেন জ্যোতি লগাই দিলে বিধায়ক পদ্ম হাজৰিকাই। আৰু মই পুনৰবাৰ জনাইছোঁ লাডেনৰ নাম গুচি এতিয়া কৃষ্ণ ৰখা হৈছে। পদ্ম হাজৰিকাই লাডেনৰ নাম কৃষ্ণ হোৱা বুলি উল্লেখ কৰিছে আৰু আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই দৃশ্য। মই পুনৰ জনাইছোঁ লাডেনক কোনো সংৰক্ষিত এলেকাত এৰি দিয়া নহয়। সংৰক্ষিত এলেকাত লাডেনক এৰি দিয়াৰ পৰিৱৰ্তে খুব প্ৰশিক্ষণৰ জৰিয়তে লাডেনক পুনৰ হাতী ধৰা কাৰ্যত ব্যৱহাৰ কৰা হ'ব বুলি ইতিমধ্যে পদ্ম হাজৰিকা ডাঙৰীয়াই আমাক জানিবলৈ দিছে। সংবাদ মাধ্যমৰ ওচৰতে তেওঁ উল্লেখ কৰিছে। দেখিছে আপোনালোকে অগণন লোক অগণন লোক শ শ লোক এনেদৰে সেই দৃশ্য চাবলৈ আহি উপস্থিত হৈছে এই উক্ত অঞ্চলত। আৰু আপোনালোকক মই দেখুৱাই আছোঁ সেই দৃশ্যৱালী লাডেন বশৰ যি দৃশ্যৱালীৰ এক শিহৰণকাৰী যি অভিযান সেই অভিযান আপোনালোকে প্ৰত্যক্ষ কৰি আছে। A to Z ক'ৰ পৰা কেনেদৰে আৰম্ভ হ'ল লাডেন অভিযানৰ লাডেন বশ কৰাৰ যি অভিযান সেই অভিযান কেনেকৈ কিদৰে আৰম্ভ হয় মই সেই আপোনালোকক সম্পূৰ্ণ দেখুৱাই আছোঁ। লাডেনৰ যি আতংক দৰাচলতে সেয়া 28 বছৰ ধৰি অব্যাহত আছিল বুলি আমাক স্থানীয় লোকে জানিবলৈ দিছে। কিন্তু গোৱালপাৰা জিলাৰ মাটিয়াত বিগত 29 অক্টোবৰত লাডেনৰ আক্ৰমণত 5গৰাকীকৈ ব্যক্তি কৰুণভাৱে মৃত্যু খাপতি ল'বলগীয়া হোৱাৰ পিছত সেয়া দৰাচলতে সাৰ পালে বন বিভাগ ৰাজ্য চৰকাৰ ৰাইজৰ তীব্ৰ আন্দোলনৰ প্ৰতি এক প্ৰকাৰে সঁহাৰি জনালে আৰু লাডেনক পৰাস্ত কৰাৰ বাবে এক বিশেষ কমিটি গঠন কৰি মুখ্যমন্ত্ৰীয়ে লাডেনক পৰাস্ত কৰাৰ বাবে শুনিছে। যিখিনি নিৰ্দেশ দিছে বা মোক যিখিনি তেওঁলোকে আহ্বান জনাই পেলাই এই বিষয়টো এটা নিয়ন্ত্ৰণ কৰিবৰ কাৰণে সকলোৰে সহযোগ মই পাইছোঁ আৰু সকলোৰে সহযোগত ৰাইজৰ আশীৰ্বাদে ওপৰলৈ শুভ দৃষ্টি আমি সমাধানে কাৰ্যকৰ কৰিবৰ কাৰণে প্ৰস্তুত কৰিছোঁ আৰু স্থানান্তৰ কৰা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো সিদ্ধান্ত আমি আশা কৰা ধৰণে ৰাইজে সহযোগিতা আগবঢ়াইছে। স্থানান্তৰ হোৱাৰ এই অন্তিম মুহূৰ্ত আমি গাড়ীত লোড কৰিলোঁ। আজিৰ পৰা গোৱালপাৰাবাসী ৰাইজ নিশা এই হাতীটোৰ কাৰণে যিটো উজাগৰে পতাব লগা হৈছিল শংকাৰ পৰিৱেশ আছিল সেইখিনি নোহোৱা হ'ব খন্তেক পিছত। ইয়াৰ পৰা যিহেতু আপোনালোকে ৰাইজে লাডেন বুলি কৈছিল মই আজিৰ পৰা কৃষ্ণ নাম দিছোঁ যে কৃষ্ণই যেনেকৈ দোষীসকলক ৰক্ষা কৰিবৰ কাৰণে সংঘচুৰৰ পৰা কাম কৰিছিল বা পদক্ষেপ লৈছিল ঠিক তেনেকৈ আমাৰ এই কৃষ্ণয়ো বনৰীয়া হাতীৰ উপদ্ৰৱৰ পৰা জনসাধাৰণক সুৰক্ষিত কৰিবৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব পৰাকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা আমাৰ ডিপাৰ্টমেণ্টে কৰিব। আজিতো ইমিডিয়েট দৰকাৰ আছে ট্ৰিটমেণ্টৰ ট্ৰিটমেণ্ট কৰিব প্ৰশিক্ষণ দিব আৰু ই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সম্পদ হিচাপে সৃষ্টি হ'ব। নামটো আপোনাৰ হয় কি কেনেকৈ ধৰিলে আপোনালোকে হাতীটো কেনেকৈ ধৰিলে যোৱাকালি এই লাডেনক কেনেকৈ ধৰিলে ধৰক আমি যেতিয়া ওচৰ যায় হাতীটো সেই চাপাৰ সময়ত মানে খেদিয়ে তেতিয়া আমি কৈছোঁ আমাৰতো কিবা আছে টেংকুলাৰ যায়
ফায়ার করে দে নহলে হি আমাক খেদিব ক্যামেরা আপনি ফেলে সব ক্যামেরা থেকে চাই ফেলে হ্যাঁ খেদিব এটা আমার লগত আছে বেলা ফায়ার করে দে ফায়ার করে করা আনেগা করে বেজি তুলে মরিয়া রাস্তা ওলাই দিলে এই রাস্তাত আরো এবার পাই তিনবার তিনিবারত মানে বয়স থাকি গেল শুন আপনার নামটো কক ঘর তো কর মানে লাডেনক কেন ধরা হল জোকা লইছে এম এল এ সাহায্য দাদা মার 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 কই দিন কেলা কেলা মার ইমানভাবে আপনাদের চাই আছিল লাডেনের যে আতঙ্ক সেই আতঙ্ক রোধ করার যে এক শিহরণকারী অভিযান সেই অভিযানের দৃশ্য আলি আর আপনাদের এই অভিযানের মূল নায়কের মাহতর কথাও শুনলে আর যদি ভিডিওটি চাই ভাল লাগে শেয়ার লাইক করব আর শেয়ার করব।